সেই বিমান বহুত দিনৰ মোৰ একদম একদম দীঘল ভিডিঅ' এটা লৈ আহি ভিডিঅ' এটা লৈ আহিছোঁ আৰু মানে বহুতে মোক মেছেজ কৰে আৰু সোধে যে তুমি দীঘল ভিডিঅ' কিয় নিদিয়া গতিকে মানে মই এইকেইদিন সময় পোৱা নাছিলোঁ সেয়েহে আজি বহুত দিনৰ মোৰ একদম দীঘল ভিডিঅ' এটা লৈ আহিছোঁ আৰু আপোনালোকে হয়তো শ্বৰ্ট শ্বৰ্ট ভিডিঅ'বিলাকত দেখি গম পাইছেই আমাৰ মানে জিম এটা অ'পেনিং কৰিলে হয় সাত ফেব্ৰুৱাৰীৰ দিনাখনি আৰু আপোনালোকে ইমানখিনি ছাপৰ্ট কৰিলে ইমানখিনি মানে মৰম দিলে তাৰ বাবে একদম আমি অশেষ ধন্যবাদ জনাইছোঁ তাৰপিছত আজি এক্সাৰচাইজ কৰিম ভাবিলোঁ আৰু এইফালে মই একদম এইটো পানী বটল লৈ আহিছোঁ পানী বটলত মই এইফালে চিয়া চিট ভৰাই লৈ আহিছোঁ আৰু ইয়াত খাম আৰু তাৰপাছতে মই ঘৰৰ পৰা আজিৰ পৰা যিহেতু ফুল একদম ডায়েট কৰিম বুলি ভাবিছোঁ লাঞ্চ নাই কৰা আৰু এইফালে মই লৈ আহিছোঁ ডালিম আপেল ইয়াত আছে অ'টছ আৰু লগত আছে চিয়া চিড্ছ আৰু অ'টছ মানে চকলেট অ'টছটো আছে আৰু মানে এতিয়া মানে খাম খাইছোঁ আৰু তাৰপিছত এক্সাৰচাইজ কৰিম অকণমান দেৰি ৰখি লৈ গেপ মানে খাই লৈ মানে আধা ঘণ্টামান ৰখি লোৱাৰ পিছত মই এক্সাৰচাইজ কৰিম আৰু আপোনালোকক আজি দেখুৱামটো মানুহজনে আৰু আৰু অভি আছিলে বজাৰলৈ গৈছে বস্তু এটা আনিবৰ কাৰণে আৰু এতিয়া মই মানে যিহেতু ভাবিছিলোঁ যে এক্সাৰচাইজ কৰিম বুলি নাই এতিয়া নকৰোঁ কাৰণ এতিয়া জিমত কোনো নাই আৰু এতিয়া যিহেতু দুপৰীয়া সময়ত কোনো এক্সাৰচাইজ নকৰে মানুহে মৰ্ণিং কৰে নহ'লে ইভিনিং কৰে আৰু মই মানে অৰ্থনীতি কৰিম বুলি ভাবিছিলোঁ কিন্তু তেওঁলোক মানে বজাৰলৈ গুচি গ'ল কাৰণে মোৰ ৰক্ষী দিব লগা হ'ল ভাবিলোঁ যে আহক একেলগে কৰিম বুলি ভাবি ভাবিলোঁ আৰু এইফালে মই এতিয়া অকলে অকলে আছোঁ আৰু ভিডিঅ'টো চাই থাকিব দেই স্পেচিয়েল বস্তু এটা দেখোন মোৰ মিৰৰখন দেখোন দেখিছেনে আপোনালোকে বজৰাংবলীজন এই বজৰাংবলীজন মানে আমাৰ লগা লগাইছে যেন এ মানে আমাৰ জিমলৈ সোমাই আহি এনেকুৱা এটা ধুনীয়া ভাইব দিয়ে এনেকুৱা মনটো ভাল লাগে যে একদম জিম নহয় একদম এটা মন্দিৰত সোমাই আহিছে এনেও আমাৰ কাৰণে এয়া মন্দিৰ হয় জিমটো আৰু মানে ইমানেই ভাল লাগে ত' মানে ক'ব নোৱাৰি আৰু গতিকে

তো গালি নাই কৰা নহয় তোমাৰ কথাটো কৈছে হে পিছা বেয়া হাঁহি দিছে আকৌ অ সেইটো কাৰণে গুচি গৈছে এইফালে মই এয়া কাপোৰ চেঞ্জ কৰি ল'লোঁ আৰু এইফালে মই এতিয়া এক্সাৰচাইজ কৰিম আৰু এইফালে ফাৰ্ষ্টতে মই ৱাৰ্ম আপখিনি কৰি লৈছোঁ কাৰণ বহুত দিনৰ মূৰত যিহেতু এক্সাৰচাইজ কৰিম সেইকাৰণে ৱাৰ্ম আপটো দৰকাৰী বহুত দিনৰ মূৰত বুলি নহয় সদায় এক্সাৰচাইজ কৰাৰ আগত ৱাৰ্ম আপ কৰি ল'ব লাগে কাৰণ নহ'লে আমাৰ বডিটোত মানে ইঞ্জুৰি হোৱা চাঞ্চ থাকে গতিকে এইফালে মই ৱাৰ্ম আপ কৰি ল'লোঁ আৰু মই মানে বেকগ্ৰাউণ্ডত গান বাজি আছিলে সেইটো যিহেতু কপিৰে লাগি যাব সেইকাৰণে মই গান মানে চাউণ্ডটো অফ কৰিব লগা হয় মানে নিভইচ দিব লগা হৈছে তো এইফালে যিখিনি মই কৰিলোঁ এয়া আপোনালোকক দেখাই দিছোঁ ছয় এইফালে আপোনালোকে কৰিব পাৰে যদি আপোনালোকে ঘৰতেও কৰোঁ বুলি ভাবে তাৰপিছত এইফালে মই বস্তু মানুহজনে শিকাই দিয়া দেই এইবোৰ মই নিজে একো নাজানিছিলোঁ তাৰ বহুত দিনৰ মই এক্সাৰচাইজ কৰাৰ কাৰণে গাটো বিষাব গতিকে ভাবিলোঁ যে মিক্স মাৰি লওঁ সেইটো কাৰণে চবৰে মই তিনিটা তিনিটা চেট মাৰি ল'লোঁ আৰু এইফালে দেখিছেই নহয় আৰু ভাবি আছিলোঁ আৰু আজি আৰু গা চা নিবিঘালে হয় আৰু তাৰপিছতে এইফালে মানুহজনেও মানে শিকাই দিছে যে মানে ভালকৈ মই পঢ়া নাছিলোঁ কাৰণ ইমান দিনৰ মূৰত কৰিছোঁ কেনেকৈ পাৰিম তো এইফালে এনেকৈ এনেকৈ শিকাই দিছে তেওঁ আৰু নিজৰ মানুহজনে যদি ইমান জনা বুজা হয় আৰুতো বেলেগৰ ট্ৰেইনাৰ কি দৰকাৰ চ' আইম মই মানে বহুত লাকি ফিল কৰোঁ যে তেওঁক তেওঁ মানে মানে এইটো লাইনত আছে কাৰণে তেওঁ এইফালে তেওঁ যোৰ আমাৰ মিষ্টাৰ যোৰহাট হৈছিলে ছেকেণ্ড পজিশ্যনো পাইছিলে বাৰু বডি বিল্ডিঙত তাৰপিছতে মই এইফালে একেবাৰে লাষ্টত কৰি ল'লোঁ ট্ৰেডমিল আৰু এইফালে দেখিছে সকলোবোৰ আছে আৰু মই চবতছে ভাল পাওঁ ট্ৰেডমিলত খোজকাঢ়ি দেই আৰু এইফালে চব আছিলে তাৰ লাষ্টত একেবাৰে মই আজি ইয়াতে একদম পানী খাই লৈছোঁ আৰু একদম পূৰা ভাগৰ লাগি ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ আৰু যিহেতু ভিতৰত মানে গান লাগি আছে গতিকে যদি ভিতৰত ভিডিঅ' কৰিবলৈ হ'লে কপিৰেড লাগি যাব গতিকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব বাই বাই